আপোনালোকক দেখুৱাইছো ৰাস্তাত এতিয়া মই ৰখিবলৈ নাই আপোনালোকক বটবৃক্ষজোপাৰ ওচৰত দেখুৱাম নমস্কাৰ বন্ধু বান্ধৱীসকল একদম বহুত খেতি বাতিৰে পৰিপূৰ্ণ এখন পথাৰৰ মাজতে আছে এজোপা খেতি কৰি পেলাই জিৰণি ল'বৰ কাৰণে আহত এজোপা আছে আহতজোপাই মানে বহুতখিনি খেতি পথাৰৰ মানুহকো এনেকুৱা কৰিছে ধুনীয়াকৈ আহি পেলাই খেতি পথাৰৰ মাজৰ পৰা জিৰণি ল'বৰ কাৰণে আহতজোপাৰ আপোনাৰ গুৰিটো চাওক না বহুতখিনি জেগাৰে আৱৰি ধৰি ৰাখিছে আৰু একোজোপা গছ এয়া যে সেৱা কৰিব লাগে সঁচাকে কেনেকুৱা ৰূপত মানে কেনেকুৱাকৈ সাক্ষী হৈ আছে কিমান বছৰ হ'ল কিমান হ'ল কেনেকুৱাকৈ গছজোপা আৰু নিজান এটা ৰাস্তাৰ মাজত এই গছজোপা সঁচাকে ভাগ্য এনেকুৱা গছ এজোপা নিজেও চুই চাবলৈ এইজোপা দেখিছে আহত গছৰ পাত কি ধুনীয়াকৈ গছজোপাই খেতি পথাৰত ইমানেই খেতি পথাৰ পুঠি মাৰি আৰু পিঠা খোৱাৰ মাজৰ আপোনাৰ দৃশ্য এইটো সাপৰ দৰে কি বাৰু আৰু চাওক এনেকৈ পেলাইতো মই ভিডিঅ' কৰি থাকোঁতে ভয়ে লাগি গৈছিলে এইটো মানে এনেকুৱা গছৰ তলত আপোনালোক আহিলে আৰু ৰঙা পিঠা বন্ধাও আছে আৰু গছৰ টুকুৰাটো কেনেকৈ পৰি আছে দেখিছে মই আপোনাৰ দূৰৰ পৰা যেতিয়া সহায় কৰিছোঁ মই মানে ক'বলৈ ভয় খাই গৈছোঁ আপুনি দূৰৰ পৰা যেতিয়া দেখিব যেন ফেটি সাপ এজনা এনেকৈ গছজোপাৰ তলত ৰখি আছে সেইকাৰণে মোৰ মানে পটককৈ দেখি মোৰ মুখৰ মাত বন্ধ হৈ গৈছে ভয় খোৱা হৈছিলেতো সেইকাৰণে আপোনালোকক তাকে এই গছৰ ঠালটো দেখুৱালোঁ মানে ভয় খোৱা দৰিয়া লাগি গৈছিলে তাকে এইটো নহয় তাকে গছজোপা আপোনালোকৰ দেখুৱালোঁ মানে বহুতেই ধুনীয়া প্ৰাকৃতিক পৰিৱেশৰে ভৰপূৰ পিঠা খোৱা আৰু আপোনাৰ পুঠিমাৰী মাজৰ পথাৰখনৰ কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ তাকে আপোনালোকে চাই যাওক আৰু গছজোপাৰ যে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ আৰু আপোনালোকে যদি পিঠা খোৱা আৰু পুঠিমাৰীৰ মাজৰ এই ভিতৰুৱা ৰাস্তাটোৱে যদি অহা যোৱা কৰে তেনেহ'লে এই ডাঙৰ ডাঙৰ গছবিলাকৰ ওচৰত এপাক ৰখি মূৰটো ধুৱাই যাবচোন বহুতেই ভাল পাব সত্য যুগৰ টাইমতে এই গছবিলাক চাগৈ দেৱতা কোনোবা আছিলে চুবলৈ ভয় লাগে এনেকৈ পেলাই চুই আপোনাক সেৱা কৰিছোঁ তলৰ গুৰিত কিন্তু তাৰে প্ৰমাণ কিবা দেৱতা এনেকুৱা কিবা আছিলে এতিয়া গছ হৈ পেলাই আছে দেখিছে থালবোৰে সৈতে কিমান মানুহৰ ৰাইজৰ সুবিধাতে মানে ছাঁ পেলাই আছে খেতি পথাৰৰ পৰা গৰমত আহি পেলাই ছাঁ পেলাই থকা এই বটবৃক্ষজোপাই যে তাৰেই প্ৰমাণ দিছে তাকে চাই যাওক আহিলে আপোনালোকে গছজোপাৰ তলত ৰখি এটা সেৱা কৰি যাব তাকে আপোনালোকক আহোঁতে এই বটবৃক্ষ আহতজোপা দেখুৱালোঁ ধন্যবাদ চাই যাওক